আজিৰ ভিডিঅ'টোত মই 36 সাইজৰ কুৰ্তি এটা কেনেকুৱাকৈ কাটিং কৰিব পাৰি একেবাৰে ধুনীয়াকৈ স্টেপ বাই স্টেপ বুজাই দিবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিব। কুৰ্তিটো কাটিং কৰিবৰ বাবে মই প্ৰথমে 4টা ভাঁজত কাপোৰটো ভাঁজ কৰি লৈছোঁ আৰু ওপৰৰ এটা অংশত এনেকুৱাকৈ একেবাৰে ওপৰত শোল্ডাৰৰ জোখটো লৈ লৈছোঁ 7 ইঞ্চ। য'ত আমি 7 ইঞ্চৰ জোখ লৈছোঁ তাৰ পৰা তলফালে এনেকুৱাকৈ 6.5 ইঞ্চৰ জোখ এটা লৈ লৈছোঁ। এইটো হ'ব আমাৰ আৰ্মলৰ ৰাউণ্ড শেপৰ বাবে। 6.5 ইঞ্চৰ য'ত আমি চিনটো লৈছোঁ তাৰ পৰা আমি যিটো আমাৰ বুকুৰ জোখ হ'ব সেই জোখ অনুযায়ী আমি 9 ইঞ্চত এটা চিন দি লৈছোঁ। লগতে +2 ইঞ্চ লৈ ল'ব মাৰ্জিঙৰ বাবে। যিহেতু এইটো 36 সাইজৰ হয় তাৰ বাবে আমি এইটোক 36 সাইজক 4 ভাগ কৰি পেলাই আমি 9 পাম। লগতে +2 লৈ পেলাই আমি 11 ইঞ্চত এটা চিন দি লৈছোঁ। তাৰ পাছত এনেকুৱাকৈ আমি য'ত আৰ্মলৰ শেপৰ জোখ লৈছিলোঁ 6.5 ইঞ্চত আৰু 14.5 ইঞ্চ 19.5 ইঞ্চত এনেকুৱাকৈ চিন এটা দি লৈছোঁ আৰু এনেকুৱাকৈ ষ্ট্ৰেট আঁচ এটা পাৰি লৈছোঁ বাকী জোখমাখখিনি ল'বৰ সুবিধাৰ বাবে। এই চিনটো দিবলৈ যদি ইচ্ছা কৰে দিব পাৰে, যদি নিদিওঁ বুলি ভাবে তেন্তে নিদিলেও হ'ব। মই ইয়াত আপোনালোকৰ সুবিধাৰ বাবে এনেকুৱাকৈ চিনটো দি দেখুৱাই দিছোঁ। ইয়াত আমাৰ চেষ্ট, ৱেষ্ট আৰু যিটো আমাৰ হিপ লাইন হ'ব তাৰ জোখমাখখিনি ল'ম আমি। এতিয়া আমি একেবাৰে তলৰ অংশটো যিটো হিপছ হয় সেইখিনিত আমি 9 ইঞ্চ এনেকুৱাকৈ লৈ ল'ম। তাৰপাছত যিটো মাজৰ অংশ হয় তাত আমাৰ 8 পইণ্ট লৈ ল'ম আৰু ওপৰৰ অংশত 9। নেকলাইনৰ বাবে 4.5 ইঞ্চত এনেকুৱাকৈ চিন এটা লৈ পেলাই যিটো আমি আৰ্মলৰ শেপৰ বাবে 6.5 ইঞ্চত চিন দি লৈছিলোঁ বা বুকুৰ জোখৰ বাবে সেইখিনি অংশলৈকে আমি এনেকুৱাকৈ ভি আকাৰত এটা চিন দি লৈছোঁ। এইটো মই নেকলাইনটো ভি শ্বেপ দিছোঁ। আপোনালোকে যদি বেলেগ কিবা শ্বেপ দিব বিচাৰে তেন্তে আপোনালোকে আপোনালোকৰ ডিজাইন অনুযায়ী দিব পাৰে। এতিয়া আমি যিটো আৰ্মলৰ চিন লৈছিলোঁ তাৰ পৰা 1 ইঞ্চ এনেকুৱা ভিতৰ ফালে চিন এটা দি লৈছোঁ। দি পেলাই এনেকুৱাকৈ ষ্ট্ৰেট আঁচ এটা পাৰি লৈছোঁ। এতিয়া আমি আৰ্মলৰ ৰাউণ্ড শ্বেপৰ বাবে 1 ইঞ্চ আৰু 1.5 ইঞ্চত চিন এটা দি পেলাই এনেকুৱাকৈ ৰাউণ্ড শ্বেপ দি দিম। এইটো আমাৰ ব'ট নেক হ'ব, মানে বেক চাইডটো বন্ধ হ'ব। তাৰ বাবে এনেকুৱাকৈ আমি 7 ইঞ্চ শোল্ডাৰ লৈছোঁ। তাৰপাছত আমি এনেকুৱাকৈ 3টা পইণ্ট মিলাই লৈছোঁ। এই মাজৰ অংশটো যিটো চিন হয় সেইটো মই 8 ইঞ্চত চিনটো দিছোঁ। আপোনালোকেও এনেকুৱাকৈ 8 ইঞ্চত চিনটো দি ল'ব। তাৰপাছত একেবাৰে তলৰ অংশত ইয়াত মই 9.5 ইঞ্চত চিন এটা দিছোঁ। দি পেলাই ইয়াতো আমি এতিয়া ধুনীয়াকৈ ষ্ট্ৰেট আঁচ এটা পাৰি মিলাই ল'ম। এইখিনিত অংশত মই লৈছোঁ 9 হিপছৰ অংশটো আৰু একেবাৰে তলৰ অংশত লৈছোঁ মই 9.5। বুকুৰ জোখটো আমাৰ 9 ইঞ্চ আৰু মাজৰ অংশটো 8 ইঞ্চ। মই কেনেকুৱাকৈ জোখমাখখিনি লৈছোঁ, কিমান ইঞ্চকৈ লৈছোঁ গোটেইখিনি স্ক্ৰীণত লিখি দিছোঁ। আশা কৰোঁ আপোনালোকৰ বুজিবলৈ কোনো অসুবিধা নহয়। এতিয়া আমি ইয়াত ধুনীয়াকৈ সমানকৈ আঁচ এটা পাৰি লৈছোঁ আৰু 1 ইঞ্চ গেপ লৈ পেলাই ইয়াত আকৌ এটা আঁচ পাৰি লৈছোঁ। যিহেতু এই হিপছ এৰিয়াৰ পৰা বাকী তলৰ অংশখিনি খোলা হ'ব তাৰ বাবে তাত আমি ডাবল ফল্ড কৰি চিলাই কৰিব লাগিব। তাৰ বাবে আমি এইখিনিত 1 ইঞ্চ অভাৰ লৈছোঁ আৰু যিটো আমাৰ বডি পাৰ্ট হ'ব তাত আপোনালোকে 2 ইঞ্চ মাৰ্জিঙৰ বাবে লৈ ল'ব। 2 ইঞ্চ বা 1.5 ইঞ্চলৈকে ল'ব পাৰে। এইখিনি হোৱাৰ পিছত বেক পাৰ্টৰ যিটো ৰাউণ্ড শ্বেপ হ'ব সেইটো ৰাউণ্ড শ্বেপৰ বাবে মই ইয়াত 2 ইঞ্চ লৈছোঁ। 2 ইঞ্চ লৈ পেলাই জাষ্ট ৰাউণ্ড শ্বেপ এটা দি পেলাই শ্বেপটো দি লৈছোঁ। এতিয়া আমাৰ জোখমাখখিনি কমপ্লিট হৈ গ'ল। এতিয়া আমি জাষ্ট কাটিং কৰিব লাগে। এতিয়া আমি প্ৰথমে বেক পাৰ্টৰ জোখ অনুযায়ী প্ৰথমে কাপোৰৰ টুকুৰাকেইটা কাটিং কৰি ল'ম। যিটো আমি জোখমাখ ল'লোঁ সেই জোখমাখ অনুযায়ী আমি প্ৰথমে বাহিৰৰ যিখিনি চিন আছে সেই চিনত কাপোৰখিনি কাটিং কৰি উলিয়াই ল'ম। এয়া আমি আৰ্মলত যিটো 1.5 ইঞ্চৰ এটা চিন লৈছিলোঁ সেই 1.5 ইঞ্চৰ চিনত আমি প্ৰথমে কাটিং কৰি ল'ম। তাৰপাছত যিটো বাহিৰৰ চিন আছে আমি যেনেকুৱাকৈ জোখমাখ লৈছিলোঁ সেই জোখমাখ অনুযায়ী এনেকুৱাকৈ ধুনীয়াকৈ কাটিং কৰি ল'ম। আজিৰ ভিডিঅ'টোত আপোনালোকৰ যদি ক'ৰবাত কিবা বুজি পাবলৈ অসুবিধা পাইছে তেন্তে কমেণ্ট কৰি জনাব। মই ভালকৈ বুজাই দিবলৈ চেষ্টা কৰিম। আৰু কাটিং এণ্ড ষ্টিচিঙৰ লগত ৰিলেটেড ভিডিঅ' যদি পাব বিচাৰে তেন্তে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। যিসকলে ফেচবুকত চাই আছে মোৰ পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব। এইখিনি হৈ
হৈ যোৱাৰ পাছত এতিয়া আমি এই পাৰ্ট কেইটাক এনেকুৱাকৈ খুলি ল'ম আৰু যিটো মাজৰ পাৰ্ট আছে সেই পাৰ্টটোক আমি উলিয়াই ল'ম এইটো আমাৰ বেক পাৰ্ট হ'ব আৰু যিটো আমাৰ এই ফ্ৰণ্ট পাৰ্ট হ'ব এই ফ্ৰণ্ট পাৰ্টৰ বাবে আমাৰ যিটো নেক লাইনৰ ডিজাইন দিছোঁ সেই ডিজাইনটো আমি কাটি উলিয়াই ল'ম আৰু যিটো আৰ্মলৰ 1/2 ইঞ্চ অভাৰ আছিলে সেইখিনি কাটিং কৰি উলিয়াই ল'ম এইখিনি কাটিং কৰা হোৱাৰ পাছত আমাৰ কুৰ্তিৰ কাটিংটো কমপ্লিট হৈ গ'ল এনেকুৱাকৈ খুব ইজিকৈ আৰু খুব কম সময়ৰ ভিতৰত আপোনালোকে এটা কুৰ্তি ঘৰতে কাটিং কৰি ষ্টিচিং কৰিব পাৰিব আজিৰ ভিডিঅ'টোত মই কেনেকুৱাকৈ কাটিং কৰিছোঁ সেইটো দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু নেক্সট ভিডিঅ'ত মই এই কুৰ্তিটোৱে কেনেকুৱাকৈ ষ্টিচিং কৰিছোঁ তাৰ ওপৰত ভিডিঅ'টো দিম আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টো চাই পেলাই অলপ হ'লেও সুবিধা হৈছে আৰু যিসকলে কাটিং এণ্ড ষ্টিচিঙৰ লগত জড়িত কাম কৰে তেওঁলোকৰ বাবে এই ভিডিঅ'টো সহায় কৰিব বুলি আশা কৰিছোঁ থেংক ইউ